হ্যালো এভরিওয়ান, মই ললিতাই। মোৰ চেনেলটিলৈ আপোনালোকক পুনৰ স্বাগতম জনালোঁ। আৰু মোৰ চেনেলটিক যদি আপোনালোকে ছাবস্ক্ৰাইব কৰি থৈছে তেতিয়াহ'লে আপোনালোকক থেংক ইউ ছ' মাছ। আৰু যদি নিউ হয় তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰিবলৈ নাপাহৰিব। আৰু মই দি থকা ভিডিঅ'বোৰ আপোনালোকে দেখা পাব। আৰু আজি মই ৰেচিপিলৈ আহিছোঁ, এয়া মাংস কুকুৰাৰ আৰু তন্দুৰী চিকেন মই বনাই দেখুৱাম আপোনালোকক। আপোনালোকে এতিয়া চাই থাকক। এয়া মই এনেদৰে কাটি লৈছোঁ আৰু লেগ কেইডোখৰ, আৰু ইয়াত মই এইখিনিও দি দিম। এনেদৰে কাটি লৈছোঁ। এয়া মই দিলোঁ ৰেড চিলি পাউডাৰ, ইয়াত আছে আদা নহৰু জিৰা অলপ পেষ্ট কৰিছিলোঁ মই। ইয়াত দিছোঁ মই হালধি অলপ, কম পৰিমাণে দিছোঁ মই অলপ নিমখ। এয়া মই দিছোঁ অলপ টমেটো। এইখিনি এনেদৰে মই এতিয়া হাতৰ সহায়েৰে কৰিছোঁ, মই ব্ৰাছ ব্যৱহাৰ কৰা নাই। ঠিক এনেদৰে ভালদৰে এনেকৈ সোমাই দিব। এতিয়া এইখিনি মোৰ হৈ গ'ল। মই ভালদৰে ঢাকনিখন লগাই মই 20-15 মিনিট ফ্ৰিজত ৰাখিম। এতিয়া মোৰ 20 মিনিট হৈ গ'ল, মই এতিয়া উলিয়াই আনিছোঁ আৰু ধুই ল'ম। এক চিকুট নিমখ দিলোঁ, অলপ হালধি দিলোঁ, আদা নহৰুৰ পেষ্ট আছিল দিলোঁ অলপ, এয়া গৰম মছলা দিলোঁ মই। ইয়াত মই চাট মছলা ব্যৱহাৰ কৰিছোঁ এচামুচ, অলপ ৰেড চিলি পাউডাৰ দিলোঁ মই, এচামুচ নেমু চেপি দিছোঁ আৰু এচামুচ মই অইল দিলোঁ। আৰু এইখিনি ভালদৰে এনেদৰে সানি ল'ব যাতে ভিতৰলৈ সোমোৱাই যায়। এয়া মই ৰিফাইন দিলোঁ অলপ, আৰু অলপ মই বাটাৰ দিলোঁ যাতে ধুৱাই নাযায়। এতিয়া মই এনেদৰে তন্দুৰী চিকেনৰ কাৰণে দি দিলোঁ। ঠিক এতিয়া দেখিছেনে অলপ সোমোৱা হৈছে, এতিয়া সিজি যাব মই। এতিয়া মই কইলটো জ্বলাই লৈছোঁ আৰু মই আপোনালোকক দেখুৱাই আছোঁ। এতিয়া মই ইয়াত এনেদৰে বহুৱাই দিলোঁ বাতিটো। এতিয়া মই বাটাৰ দি লৈছোঁ অলপ, এতিয়া মই ঢাকনিখন মাৰি দিম। এতিয়া মোৰ তন্দুৰী চিকেন হৈ গ'ল আৰু মই আপোনালোকৰ আগত পৰিৱেশন কৰি দেখুৱাই আছোঁ। এতিয়া মোৰ হৈ গ'ল, আপোনালোকে দেখিলেনে এয়া তন্দুৰী চিকেন। আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পালে যদি লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব। আৰু এয়া মই ওপৰত অকণমান নেমু দি দিছোঁ। এয়া দেখিলে আপোনালোকে খাব আৰু ল'ৰা ছোৱালীকো বনাই খোৱাব। লগতে ভালে থাকক সকলো। আৰু আজিলৈ আহিছোঁ ভিডিঅ'টোৰ মাজৰ পৰা, মই বিদায় মাগিছোঁ। বাই বাই।